খৰাইঘাটৰ যুদ্ধ স্মৃতি যুগমীয়া কৰাৰ বাবে অসম চৰকাৰ আৰু ভাৰতীয় সেনাৰ যৌথ উদ্যোগত বিশেষ কাৰ্যসূচী দীপৰ বিলত ভাৰতীয় সেনাৰ ষ্টাৰ্ণ কামাণ্ডাৰ ৰেড হৰ্ণ ডিভিজনৰ উদ্যোগত চাৰিদিনীয়াকৈ আয়োজন ৰাইজিং ছান ৱাটাৰ ফেষ্টিভ ভিজিটিং খৰাইঘাট 2023 শীৰ্ষক বিশেষ জলক্ৰীড়া মহোৎসৱৰ এই জলক্ৰীড়া মহোৎসৱৰ লগত সংগতি ৰাখি দীপৰ বিলত নৌকা চালনা ৰয়িং মটৰ বটিং আদিকে ধৰি বিভিন্ন ক্ৰীড়া অনুষ্ঠিত হ'ব আমি আপোনালোকক দেখুৱাইছোঁ এই কাৰ্যসূচীৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি এইদৰেই চলি আছে দীপৰ বিলত এই কাৰ্যসূচীৰ আয়োজন কৰা হৈছে শৰাইঘাটৰ যুদ্ধ স্মৃতি যুগমীয়া কৰাৰ বাবে অসম চৰকাৰ আৰু ভাৰতীয় সেনাৰ যৌথ উদ্যোগত আৰু দীপৰ বিলত ভাৰতীয় সেনাৰ ষ্টাৰ্ণ কামাণ্ডৰ ৰেড হৰ্ণ ডিভিজনৰ উদ্যোগত চাৰিদিনীয়াকৈ আয়োজন কৰা হৈছে ৰাইজিং ছান ৱাটাৰ ফেষ্টি ৰিভিজিটিং শৰাইঘাট 2023 শীৰ্ষক এই বিশেষ জলক্ৰীড়া মহোৎসৱৰ আৰু এই মহোৎসৱস্থলীৰ পৰা আমাক পৰিৱেশ দেখুৱাব সাংবাদিক দেৱাশিষ কাছকটীয়াই আজিৰে পৰা মহানগৰীত আৰম্ভ হৈছে ৰাইজিং ছান ৱাটাৰ ফেষ্টিভেল আৰু এই ফেষ্টিভেল এইবাৰ অসম চৰকাৰ তথা ভাৰতীয় সেনাৰ যৌথ উদ্যোগত আৰম্ভ হৈছে আৰু দীপৰ বিলত আমি বৰ্তমান দীপৰ বিলত আছোঁ মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ে দেখুৱাব দীপৰ বিলৰ পৰা এই পৰিৱেশ আমি দেখুৱাইছোঁ আন এখন স্পীড বোটত দেখিবলৈ পাইছে অসম চৰকাৰৰ মন্ত্ৰী বিমল বৰা তথা সাংসদ কুইলুজা বাইদেউ তাতে আছে আৰু এই যি পৰিৱেশ এই পৰিৱেশৰ সকলো ফালে আমি দেখুৱাবলৈ চেষ্টা কৰিম সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ে দেখুৱাব আচলতে ইয়াত বিভিন্ন ৰাজ্যৰ লগত দেশৰ বিভিন্ন প্ৰান্তৰ খেলুৱৈসকলে ৰয়িং আৰু চেইলিঙৰ যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাত অনুষ্ঠিত কৰিব আমি দেখুৱাইছোঁ কিছু আগলৈ আমি দেখুৱাবলৈ চেষ্টা কৰিম এজন খেলুৱৈ এনেদৰে তেওঁ প্ৰেক্টিছ কৰি আছে এই মুহূৰ্তত ইয়াতে অনুষ্ঠিত হৈছে প্ৰতিযোগিতাৰ ৰাইজ চেইলিং আৰু ৰয়িঙৰ প্ৰতিযোগিতাত অনুষ্ঠিত হৈছে আমি দেখুৱাইছোঁ আচলতে খুব এক নৈসৰ্গিক পৰিৱেশ আৰু ভাৰতীয় সেনাই এই অনুষ্ঠান আয়োজন কৰিছে আৰু এইবাৰ এই অনুষ্ঠান খুবেই বিশেষ কাৰণ এইবাৰ ৰিভিজিটিং শৰাইঘাট শীৰ্ষক এটা বিশেষ কাৰ্যসূচী তেওঁলোকে ইয়াত লৈছে ৰিভিজিটিং শৰাইঘাট অৰ্থাৎ শৰাইঘাটৰ ৰণৰ সেই কৌশল শৰাইঘাটৰ ৰণৰ সেই অসমীয়াৰ যুঁজ দেখুৱাবলৈ তেওঁলোকে বিচাৰিছে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে আচলতে ভাৰতীয় সেনাৰ প্ৰতি কেনেদৰে আকৃষ্ট হ'ব পাৰে নতুন প্ৰজন্ম ভাৰতীয় সেনাই কেনেদৰে বীৰ সেনানী লাচিতক স্মৰণ কৰিব পাৰে সেইসমূহ কথা ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে আমি আহি পাইছোঁহি কিছু দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে সকলোফালে আচলতে সাজু হৈ আছে আন কিছু দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম সেই দিশত যদি আপোনালোকে চায় তেনে দেখিবলৈ পাব যে একাংশ স্পীড বোট সাজু হৈ আছে আৰু যিহেতু ইতিমধ্যে ইয়াত কৈছোঁৱে মই ইয়াত ৰয়িং আৰু চেইলিঙৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব এনেদৰে সকলোৱে আচলতে সাজু হৈ আছে আৰু ইতিমধ্যে মন্ত্ৰী বিমল বৰাই ইয়াৰ যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাৰ ফ্লেগ অফ কৰিছে আৰু এনেদৰে আচলতে আজিৰ পৰা অৰ্থাৎ আজি 17 তাৰিখৰ পৰা 20 তাৰিখলৈকে ইয়াত অনুষ্ঠিত হ'ব এই ফেষ্টিভেল আৰু ইয়াৰ লগতে আমি জনাবলৈ বিচাৰিছোঁ ইয়াত অকল এই ৱাটাৰ স্পৰ্টছেই নহয় ইয়াৰ উপৰিও ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে অসমীয়া চহকী কলা সংস্কৃতি তেওঁলোকে আয়োজন কৰিছে আৰু এনেদৰে আমি দেখুৱাইছোঁ দীপৰ বিলৰ পৰা এইবাৰ দ্বিতীয়বাৰৰ কাৰণে অনুষ্ঠিত হৈছে এই ফেষ্টিভেল আৰু আমি ইতিমধ্যে আহি উপস্থিত হৈছোঁ এই ঘাটত